নমস্কাৰ পুনৰবাৰ সকলোকে মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছো। আজিৰ ভিডিঅ'টোত মই এইটো মেকআপ লুক শ্বেয়াৰ কৰিছো। কেনেকৈ কি কৰিলো যদি চাবলৈ আগ্ৰহী হয় তেনেহলে ভিডিঅ'টো আগলৈ কন্টিনিউ কৰিব। ভাল লাগিলে জনাব আৰু আগলৈ আগবঢ়াৰ আগত মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি থৈ দিব। মেকআপ কৰাৰ আগত স্কিনখন প্ৰিপেয়াৰ কৰাটো বহুত জৰুৰী হয়। তাৰ বাবে মই ইয়াত কামা আয়ুৰ্বেদাৰ ৰ'জ ৱাটাৰ ইউজ কৰিছো। নেক্সট মই গুড ভাইবছৰ ৰ'জ হিপ অইল ব্যৱহাৰ কৰিছো। ভালদৰে লগাই লৈ অলপ মাসাজ কৰিম। নেক্সট মই ফেস ক্ৰীমৰ কাৰণে এইটো ব্যৱহাৰ কৰিছো। পিছত মই এইটো প্ৰাইমাৰ ইউজ কৰিম, ইনসাইটৰ হয়। য'ত মোৰ প্ৰয়োজন হয় তাত এপ্লাই কৰিম। নেক্সট ব্যৱহাৰ কৰিম ফাউণ্ডেশ্যন আৰু ফাউণ্ডেশ্যনৰ কাৰণে মই ইয়াত লেকমি ফাউণ্ডেশ্যন ব্যৱহাৰ কৰিছো। ইয়াত মোৰ শেড হয় 02। এইখিনি ভালদৰে ব্লেন্ড কৰি ল'ম। নেক্সট মই কনচিলাৰ ব্যৱহাৰ কৰিছো আৰু কনচিলাৰৰ কাৰণে মই সুইচ বিউটিৰ এইটো কনচিলাৰ ব্যৱহাৰ কৰিছো। কনচিলাৰখিনি ভালদৰে ব্লেন্ড কৰা হোৱাৰ পাছত সেইখিনি সেট কৰিবৰ কাৰণে মই এইটো কম্পেক্ট ব্যৱহাৰ কৰিছো, ফেচেছকানাডাৰ হয়। নেক্সট মই আইব্ৰ'খিনি ফিল কৰিম। তাৰ আগতে মই এটা স্পুলিৰে আইব্ৰ'খিনি ঠিক কৰি লৈছো। এতিয়া মই আইব্ৰ'ৰ কাৰণে মই সুইচ বিউটিৰ এডাল ডাৰ্ক ব্ৰাউন পেন্সিল ব্যৱহাৰ কৰিছো। এইখিনি হোৱাৰ পাছত মই সাইড কেইটা ক্লিন কৰিবৰ কাৰণে মই পুনৰ কনচিলাৰ ব্যৱহাৰ কৰিম। এডাল এনেকুৱা সৰু ফ্লেট ব্ৰাছেৰে মই আইব্ৰ'খিনি ক্লিন কৰিম। এয়া হৈ গ'ল। নেক্সট মই আনটো চকুটো একেদৰে কৰিম। এতিয়া মই আই মেকআপ কৰিম। আই মেকআপৰ কাৰণে মই এইটো মিউজিক ফ্লাৱাৰৰ জেল আইলাইনাৰ ব্যৱহাৰ কৰিছো। এনেদৰে সৰু ব্ৰাছ এডালত লৈ গোটেই আইলিডত মই লগাই ল'ম। তাৰ পাছত মই যিকোনো এটা ব্লেক আই শ্বেডো লৈ সেইখিনি সেট কৰি ল'ম। নেক্সট মই এনেকুৱা এডাল ব্ৰাছ লৈ সেইখিনি অলপ ব্লেন্ড কৰি ল'ম যাতে গোটেইখিনি মিক্স হৈ যায়। তাৰ পাছত মই এই ৰ'জ গ'ল্ড পেলেটটোৰ পৰা ডাৰ্ক ব্ৰাউন শ্বেড এটা লৈ ক্ৰিজ লাইনৰ ওপৰলৈ যোৱাকৈ ব্লেন্ড কৰিম। ভালদৰে এইখিনি ব্লেন্ড কৰি হোৱাৰ পাছত এনেদৰে আণ্ডাৰ আইত পাউডাৰ অলপ লগাই ল'ম। নেক্সট মই এইটো আই শ্বেডো পেলেটৰ পৰা এইটো গ্লিটাৰ শ্বেড লৈ মই আইলিডত এপ্লাই কৰিম। নেক্সট মই আণ্ডাৰ আইত লগোৱা পাউডাৰখিনিৰ সৈতে ফল আউটখিনি ৰিমুভ কৰি ল'ম। মই এই কাষটো ক্লিন কৰিবৰ কাৰণে কনচিলাৰ ইউজ কৰিছো। ইয়াৰ পাছত মই এইটো কাজল ব্যৱহাৰ কৰিম। কাজলৰ পিছত মই আইলাইনাৰৰ কাৰণে সুইচ বিউটিৰ এইটো আইলাইনাৰ ব্যৱহাৰ কৰিছো। আইলাইনাৰখিনি লগোৱা হোৱাৰ পাছত মই লোৱাৰ লাছ লাইনত কাজল ব্যৱহাৰ কৰিম আৰু এনেকুৱা ধৰণৰ ব্ৰাছ এডাল লৈ সেম ৰ'জ গ'ল্ড পেলেটটোৰ পৰা লোৱা ডাৰ্ক ব্ৰাউন শ্বেডটোৰে স্মাজ কৰিম। নেক্সট মই মাস্কাৰাৰ কাৰণে মেবেলিনৰ হাইপাৰকাৰ্ল মাস্কাৰা ইউজ কৰিছো। মই ব্লাছাৰৰ কাৰণে সেম পেলেটৰ পৰা এটা পিংক কালাৰ লৈ এপ্লাই কৰি ল'ম। তাৰ পাছত হাইলাইটৰ কাৰণে সেম পেলেটৰ পৰা এটা হাইলাইটিং শ্বেড লৈ এপ্লাই কৰিম। নেক্সট মই লিপষ্টিকৰ কাৰণে ইনসাইটৰ এইটো লিপষ্টিক মই ব্যৱহাৰ কৰিছো। ইয়াত শ্বেড হৈছে 17। এতিয়া এইটো হৈছে ফাইনেল লুক। এই মেকআপটো আপোনাৰ কেনেকুৱা লাগিলে কমেন্টত জনাব আৰু যদি ভাল লাগে শ্বেয়াৰ কৰিব। লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।